হেল্ল' কণিহঁত, আহিছানে বাৰু আইমাৰ সাধুঘৰলৈ? মই আইমা পালোহি দেই তোমালোকৰ সাধুঘৰ। এটা গান গাওঁনে? মচলি জল কি ৰাণী হে উচকা জীৱন পানী হে, মচলি জল কি ৰাণী হে উচকা জীৱন পানী হে, कितनी सुंदर वो दिखती है सबकी मन लुभाती है, मछली जल की रानी है उसका जीवन पानी है। मांस पानी रानी, मांस और जीवन पानी, मांस पानी रानी, मांस और जीवन पानी, रंग बिरंगी मास बुर देखले लागे भाल मन बुर, है ने? रंग बिरंगी मास बुर देखले लागे मन भाल, है ने? आरु, we are the water queens, we have beautiful fins and we love to swim, या मासर कहिनी, है ने? মাছ ক'ত থাকে? পানীত থাকে। আমি ঘৰলৈ অহা মাছবোৰ লাগতো সদায় দেখোঁ, নহয় জানো? পৃথিৱীৰ বেলেগ বেলেগ জেগাত বহুত বেলেগ বেলেগ ধৰণৰ ৰং বিৰঙী কি আছে, মাছ আছে। আমি যেনেকৈ বেলেগ বেলেগ ধৰণৰ ঘৰ সাজি থাকোঁ, কাঠৰ ঘৰ, বৰফৰ ঘৰ, টিঙৰ ঘৰ, বিল্ডিং ঘৰ, চিমেণ্টৰ ঘৰ, হয়নে? ঠিক তেনেকৈ মাছবিলাকক আমি ধৰি আনি ক'ত ৰাখোঁ? গ্লাছৰ ঘৰত, হয়নে? গ্লাছৰ ঘৰত আমি ৰাখি পেলাই মাছবিলাক আমি চাব পাৰোঁ। ধুনীয়া ধুনীয়া মাছবিলাক, সৰু সৰু মাছবিলাক, অকণি অকণি মাছবিলাক, মাছ বহুত, এই গ্লাছৰ বাকচবিলাকত থোৱা মাছবিলাক বহুত বেলেগ বেলেগ ধৰণৰ আৰু সৰু ডাঙৰ বহুত পায়। কিছুমান হাতখনৰ সমান ডাঙৰ পায়, হয়নে? ডাঙৰ, আৰু কিছুমান ইমানেই সৰু থাকে। এই যে নখটো আছে বুঢ়াঙুলিটোৰ, এই বুঢ়াঙুলিটোৰ নখৰ সমান অকণি অকণি মাছ আছে। সেই গ্লাছৰ তোমাৰ ঘৰবিলাকত যেতিয়া মাছবিলাক আনি ৰখা হয়, তেতিয়া আমি কি কৰোঁ? তাহাঁতৰ ৰংবিলাক, তাহাঁতৰ হাতুৰে কেনেকৈ, সেইবিলাক আমি চাব পাৰোঁ, হয় নহয়? আৰু আমাৰ মনবিলাকো খুব আনন্দ লাগে দেখিবলৈ। এতিয়া মই তোমালোকক আজি কেইটামান বেলেগ বেলেগ মাছৰ ছবি দেখুৱাম আৰু লগতে মাছবিলাকৰ নামো কৈ যাম। এনেকৈ মই তোমালোকক কেইবাটাও মাছৰ লগত চিনাকি কৰি দিম। ইতিমধ্যে তোমালোকৰ চাগে ঘৰে ঘৰে, কাৰোবাৰ ঘৰে ঘৰে কি আছে, একুৱেৰিয়াম আছে, গ্লাছৰ সেই বাকচটোৰ নাম বা গ্লাছৰ সেই মাছৰ ঘৰটোৰ নাম কি বুলি কয় ইংৰাজীত? একুৱেৰিয়াম, হয়নে? সেই একুৰিয়াম আছে। একুৰিয়ামবিলাক ভালকৈ মেইনটেইন কৰিব লাগে। তাৰ ভিতৰত দিবলৈ সৰু সৰু গছ দিয়ে, তাৰপিছত তোমাৰ উইডছ দিয়ে, শুকান বস্তু দিয়ে, দি পেলাই তাৰ মাজত কি মাছবিলাক ঘূৰিবৰ কাৰণে সুবিধা কৰি দিয়ে। আজি এখন কিতাপ পালোঁ, তাৰপিছত ভাবিলোঁ যে এই কিতাপখনত থকা ধুনীয়া ধুনীয়া মাছবিলাক, বেলেগ বেলেগ ধৰণৰ ৰং বিৰঙী মাছবিলাক আজি মোৰ অকণমানি নাতিনীহঁতক দেখুৱাওঁ। ইতিমধ্যে তোমালোকে চাগে বহুতে চিনি পোৱা বহুত মাছ, তথাপিতো মই তোমালোকক দেখুৱাওঁ চোৱা। এইবিলাক হৈছে তোমাৰ বেলেগ বেলেগ মাছ। একুৱেৰিয়ামত এনেকৈ থৈ দিয়ে গ্লাছৰ ঘৰত। এইটো মাছ দেখিছানে বাৰু? এইটো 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 দেখিছা? এইটো মাছ কি? এইটো মাছৰ নাম কি? এইটো মাছৰ নাম কি তোমালোকে জানানে বাৰু? এইটো নাম, মাছৰ নাম হৈছে তোমাৰ স্বৰ্ড ফিছ। স্বৰ্ড ফিছ, স্বৰ্ড মানে কি? তৰোৱাল। এইডাল দেখিছা তৰোৱালৰ নিচিনা কি থাকে, এই ফিচাৰ পিনলৈ এডাল নেজৰ নিচিনা, নেকি এখন তৰোৱালৰ নিচিনা, মিহি তৰোৱালৰ নিচিনা এটা অংশ বাঢ়ি যায়। সেইকাৰণে এই মাছটোক কি বুলি কোৱা হয়? স্বৰ্ড ফিছ। এইটোৰ নাম হৈছে তোমাৰ স্বৰ্ড ফিছ। এইবিলাক মাছ ক'ত পোৱা যায়? বিশেষকৈ দক্ষিণ আমেৰিকা নামৰ দেশৰ সৰু সৰু পুখুৰীবিলাকত
এই মাছবিলাক পোৱা যায়। ইয়াৰ পিছতে যিখন তৰোৱালৰ নিচিনা দীঘল জোঙা অংশ আছে, সেইকাৰণে এই মাছটোৰ নামো কি বুলি কোৱা হয়, স্বৰ্ড টেইল ফিছ, হয়নে? স্বৰ্ড টেইল ফিছ বুলি কোৱা হয়। আৰু এই মাছটোৱে কি কৰে জানা, এইডালৰ সহায়ত, এই যে জোঙা অংশডালৰ স্বৰ্ড বুলি কোৱা হয়, সেই স্বৰ্ডৰ সহায়ত ই যেতিয়া পুখুৰীৰ পানী কমি যায় তেতিয়া গোটেই গাটো কি কৰে, এই মাছটোৰ গাটো এনেকে পকাই পেলায়, পকাই পেলাই এইডালৰ সহায়ত কি কৰে, খোজকাঢ়ি খোজকাঢ়ি য'ত পানী বেছি থাকে তালৈ গুচি যায়। চ' এইডালে কিহৰ নিচিনা কাম কৰে, এই গাড়ীৰ যে ষ্টিয়াৰিং থাকে, গাড়ী চলাবৰ সময়ত ষ্টিয়াৰিং দি পেলাই গাড়ীখন যেনেকে কণ্ট্ৰল কৰে, ঠিক তেনেকে এই স্বৰ্ড মাছটোৱে এই স্বৰ্ডৰ সহায়ত এখন জেগাৰ পৰা আনখন জেগালৈ সহজতে যাব পাৰে। গতিকে এইটো আকৌ এবাৰ ভালকে চাই লোৱাচোন, কাৰোবাৰ ঘৰৰ আছে নেকি, বা ক'ৰবাত যদি এতিয়া তুমি এটা একুৱেৰিয়াম দেখা, তাত এই স্বৰ্ড ফিছটো বিচাৰি পোৱা নেকি, তোমালোকে চামাচোন দেই, এইটো হ'লনে স্বৰ্ড ফিছ। তাৰপিছত আমি এটা কি ধুনীয়া, কিমান ৰং বিৰঙী এটা শ্বল ফিছ, আচলতে নামটো শ্বল ফিছ নহয় দেই, এইটো চোৱাচোন কিমান ধুনীয়া এইটো মাছ দেখিছা। এই যে আমি গাত শ্বল লওঁ, তোমালোকৰ মাহঁতে শ্বল লয় ঠাণ্ডা দিনত, হা, ভেৰি কালাৰফুল, ভেৰি কালাৰফুল, বেলেগ বেলেগ ধৰণৰ ৰং থকা, দেখিছা গোটেই গাতে কেনেকুৱা ধুনীয়া ধুনীয়া ৰং আছে, আৰু সৰু সৰু ফিনচ আছে, মানে নেকজত এইবিলাক এইবিলাক ফিনচ আছে, এইবিলাক ওপৰত ফিনচ আছে, এইবিলাক একদম কালাৰফুল, সেইকাৰণে এই মাছটোৰ নাম কি, শ্বল ফিছ। আচলতে এই মাছটোৰ নাম হৈছে গাপ্পিজ, গাপ্পিবিলাক বৰ ধুনীয়া, বৰ মৰম লগা মাছ। আৰু গাপ্পিবিলাকে কি কৰে জানা, খুব অকণমানি কিন্তু খুব চঞ্চল, একে ঠাইতে নাথাকে দেই, নবৰে চটফট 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 কৰি পেলাই কি কৰে, একুৱেৰিয়ামটোত ঘূৰি ফুৰে, মানে তুমি চকুটো দি থাকিব নোৱাৰে, এই এই গ'ল ওপৰলৈ, এই গ'ল তললৈ, এই গ'ল ইপিনলৈ, এনেকৈ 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 কি কৰে, চটফটাই থাকে চটফটাই থাকে, আৰু ই একেটাতে থাকিবই নোৱাৰে। কিমান ধুনীয়া, ব্ৰাইট, খুব উজ্জ্বল ৰঙৰ, হা, খুব মৰম লগা মাছ এইটো। এইটো মাছ কিন্তু খুব কমহে পাবলৈ পোৱা যায় দেই, কম মানে এইটো ৰেয়াৰ ভেৰাইটি, ৰেয়াৰ ভেৰাইটি মানে এইটো পাবলৈ টান, হা, কমকৈ উৎপাদন হয়। এইটো কিন্তু সেই নৰ্থ আমেৰিকাতেই পায়, নহয় চাউথ আমেৰিকাত পায়, এইটো চাউথ আমেৰিকা, দক্ষিণ আমেৰিকা, দক্ষিণ আমেৰিকাত পায়, হয়নে, দক্ষিণ আমেৰিকাৰ বেলেগ বেলেগ জেগাত পায়। আৰু কি হয়, এই দক্ষিণ আমেৰিকাত পোৱা মাছ এইটো গাপ্পিটো কিন্তু গ্ৰে কালাৰৰ, মটীয়া ৰঙৰ হয়, আৰু ইয়াৰ যিবিলাক এইটো এইটো মাছত বহুত ফিনচ দেখিছা নহয়, ইমানবিলাক ফিনচ আছে, ফিনচ মানে ফিচা, এইবিলাক সৰু সৰু কাইটৰ নিচিনা থাকে, কিন্তু তোমাৰ চাউথ আমেৰিকাত পোৱা মাছবিলাকৰ ফিনচবিলাক একদম অকণি অকণি হয়, সৰু সৰু হয়, সেইকাৰণে তাহাঁতক কি কৰে, তোমাৰ ডাঙৰ মাছে পটকে কিলি পেলাব পাৰে, কাৰণ ডিঙিত নালাগে, সৰু সৰু কাইট আছে, আৰু চৰাইবিলাকেও পটককে খাই পেলায়, গতিকে ই ৰেয়াৰ স্পেচিছ, মানে ৰেয়াৰ ভেৰাইটি, খুব কম সংখ্যকে থাকে, কিন্তু দেখিবলৈ যে কিমান ধুনীয়া চোৱাচোন, আয়ো মৰম লাগি যায় ন, ইমান কি ধুনীয়া মাছ, আৰু যাৰ একুৱেৰিয়ামত এইটো মাছ আছে তাৰ কিমান ভাল লাগিব তুমি চোৱাচোন, দিনটো চটফট চটফটকে ঘূৰি ফুৰে, একদম চঞ্চল। এয়া তাৰপিছত এটা আৰু আৰু ধুনীয়া মাছ আছে, এইটোৰ নাম কিন্তু তোমালোকে বহুতেই জানা চাগে ন, চোৱাচোন কি মাছ এইটো, এইটো এইটো চাগে জানা তোমালোকে, কোৱাচোন কোৱা কি এইটোৰ নাম, হা, এইটো হৈছে তোমাৰ ব্লেক ফিছ, আৰু ইয়াক কি বুলি কয়, মলি, মলি, মলিটো কিন্তু একদম চটফটীয়া দেই, ভেৰি লাইভলি,
একদম চটফট চটফটকে ঘুরি ফুরে একেটা এটা না থাকে। আর কি করে জানা, ই জন্মর লগে লগে জপিয়ায়, সরু পোয়ালিবিল কণীর উলিয়ায় একদম চটফট চটফট চটফটকে ঘুরবলে আরম্ভ করে দিয়ে। আর কি করে জানা, কেতিয়াবা ইয়াক কিছুমান শত্রুয়ে কি করে তাক আক্রমণ করে, এইবিলাকর নাম হয়েছে কি জানানে, ইনফিউসরিয়া। ইনফিউসরিয়া নামের শত্রুয়ে ইয়াক যেটা আক্রমণ করে, ই নদীত থাকা মাছ আসলতে নদীর পৰা উলাই গৈ পেলাই সাগর পায়গৈ। আর এই ইনফিউসরিয়াবিলাক কি সাগরের পানি বেশি দেরি থাকি নয়, সল্টি ওয়াটার নিমখিয়া পানি, গতি এইবিলাক মরি যায়। আর মরি যাওয়ার পিছত শত্রু মুক্ত হলে কি হয়, এই ব্ল্যাক ফিশ বা মলি আকো উভতি আহে নদীলৈ। হ্যাঁ, গম পালা, মানে শত্রুয়ে কেতিয়াবা আক্রমণ করে। আর এনে ইয়াকতো তোমার নদীতেই পায়, কিন্তু কেতিয়াবা এই শত্রুয়ে যেতিয়া আক্রমণ করে, তেতিয়া ই সাঁতুরি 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 নদীর পৰা উলাই গৈ পেলাই সাগর পায়। আকৌ সেই শত্রুবিলাক যেতিয়া নাইকিয়া হয়, ইনফিউসরিয়াবিলাক যেতিয়া নাইকিয়া হয়, তেতিয়া আকৌ তোমার নদীলৈ উভতি গুছি আহে। গতিকে এইটো হৈছে ব্ল্যাক ফিশ, এইটো কোলা মাছ। আর কি বুলি কয়, মলি, মলি বুলি কয়। নেক্সট আমি আর এটা ইমান ধুনীয়া মাছ, ইমান ধুনীয়া মাছ, ইমান ধুনীয়া মাছ, চাওনে চাওনে, দেখাম নে দেখাম, খুব ধুনীয়া কিন্তু দেই এইটো মাছ, মোর ইমান মরম লাগিছে। মই এটা ভাবিছো মইও এটা একুয়ারিয়াম রাখো নেকি, কিন্তু বড় কষ্ট নহয়, সাফা করে রাখব লাগবে, পানি বদলাব লাগিব, খোৱা বস্তু সময়ে সময়ে দিব লাগিব। তোমালোকে কিন্তু রাখি চাব পারা সৰু সৰু গ্লাস জারত, কিন্তু ওয়েল মেইনটেইন, মানে খুব ভালকে তাহাতক প্রতিপাল করব লাগিব, হয় নে নহয়। তারপর এই ধুনিয়া মাছটো দেখোনে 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 দেখোনে, গোল্ডেন কালারের এইটো কি মাছ, গোল্ডেন গরামি, এইটোর নাম কি, গোল্ডেন গরামি। ভালকে চা ভালকে চা, একদম সোণোৱালীর মাছ, হ্যাঁ রূপোৱালী সোণোৱালী, কিমান যে ধরনের মাছ আছে, এইটোর নাম কিন্তু গোল্ডেন গৌমারি গৌরামি, গোল্ডেন গৌরামি, কি বুলি কয়, গোল্ডেন গৌরামি। হ্যাঁ, গোল্ডেন গৌরামি তো কি থাকে ইয়ার চা, বুকুর পিনে তোমার ফিন্স বিলাক নাই, এই যে কাইটৰ নিচিনা বিলাক এই বুকুর পিনে নাই, ইয়াত কি আছে দেখিছা, এইবিলাক এইবিলাক শুঙৰ নিচিনা কিছুমান, হ্যাঁ দাড়ির নিচিনা কিছুমান খুব স্ট্রং শুং আছে এইখিনি জেগাত, তার মানে ফিন্স খিনি তলৰ পৰা দেখিছা, এইবিলাকেও নাই, ওপৰতো নাই, কিছুমান মাছৰ এইখিনিলৈকে থাকে ফিন্স, এইখিনি না থাকি পেলাই কি আছে ইয়াত, এই দীঘল দীঘল স্ট্রিংৰ নিচিনা আছে দেখিছা, এইকেইডাল স্ট্রিং, হয়নে, এইকেইডালক কি বুলি কোৱা হয়, এইবিলাকক হুইস্কার্স বুলি কোৱা হয়, এইবিলাকক হুইস্কার্স বুলি কোৱা হয়। আর এইকেইডালেরে কি কৰে জানা, এইকেইডালেরে আমাৰ আমি হাতকেইখনেৰে যেনেকে চুই চাওঁ এইটো বস্তু কেনেকুৱা, কিবা এটাকে টাচ কৰিলে আমি গম পাওঁ, এই গৰামীৰ এই দীঘল দীঘল শুংকেইডাল হুইস্কার্স কেইডালে টাচ কৰি দিলে বুঝি পায় যে কত কি বস্তু আছে, শত্রুয়ে আছে নে মিত্রয়ে আছে। সেইকাৰণে তোমালোকে গোল্ডেন গৌরামি যদি কারবার ঘর আছে একুয়ারিয়ামত, চাবাচোন তাহলে সেই হুইস্কার্স গিডালেরে টাচ করে করে ফিল করব বিচাৰে, চাব বিচাৰে এই কি বস্তু চুইছে, কেতিয়াবা একুয়ারিয়ামর গ্লাসখন চুই চায়, কেতিয়াবা তাত থকা পাতবিলাক চুই চায়, আর কেতিয়াবা লগৰ যদি মাছ পায় থপ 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 করে হ্যালো হ্যালো কয়, আর হ্যালো হ্যালো টপ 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 এনেকে করে কি করে, কি করে টাচ করে, আর গ্রিটিংস দিয়ে হ্যালো হ্যালো এনেকা করে এইকেইডালে চুই চুই। তারপর যে আর একটা অতি ধুনিয়া মাছ আছে, দেখাও নে আজি নে কাইলৈ দেখাম, দেখাব লাগিব নে, ইমান ধুনিয়া এইকেইটা মাছ, এইটো মাছ চাবা।
ধুনীয়া দেইজা গোটেই গাত যেন মুকুতাহে আছে, হয়নে? এইবিলাক পাৰ্লৰ নিচিনা দেখিছা, পাৰ্লছ গোটেই গাতে যেন মুকুতাহে আছে, মুকুতাৰ নিচিনা হয়নে? হয়নে ধুনীয়া মাছটো? কেনেকুৱা, কিমান ধুনীয়া চোৱাচোন। আহা, এইবিলাক মুকুতাৰ নিচিনা মুকুতা গোটেই গাতে, সেইকাৰণে মুকুতাৰ নিচিনা গোটেই গাটো ঢকাৰ কাৰণে ইয়াক কি বুলি কয়, পাৰ্ল গৌৰামি। ইটো আমি পালো কি, গোল্ডেন গৌৰামি, আৰু এইটো হৈছে পাৰ্ল গৌৰামি। ই কি কৰে জানা, ই আকৌ বাঁহ আছে কণী পাৰিবৰ কাৰণে। সেই একুৰিয়ামৰ তলত থকা গছৰ পাত চাতবিলাক যে থাকে সেইবিলাক গোটায়, আৰু তোমাৰ টুইগছ মানে তোমাৰ এইবিলাক সৰু সৰু গছৰ ডাল, হা, সৰু সৰু কিবা পালে, দীঘল দীঘল কিবা ৰছীৰ নিচিনা পালেও মুখেৰে টানি টানি আনি পেলাই মুখেৰে কিছুমান ফেন উলিয়াই পেলাই কি কৰে, এই গোটেইখিনি মিক্স কৰি এটা আইলেণ্ডৰ নিচিনা বনায়। হা, আইলেণ্ড, আইলেণ্ড মানে দ্বীপ, হয়নে? একদম সেই পানীৰ মাজত এইখিনি জেগা থোপাই পেলাই তোমাৰ এনেকুৱা বস্তু সাজে, আৰু তাতেই কণীবিলাক পাৰে, আৰু কণীবিলাক পাৰি প্ৰটেকশ্যন দি থাকে, প্ৰটেকশ্যন মানে ৰক্ষা কৰি থাকে। মাছটো তাৰপিছত কলৈকো লৰচৰ নহয়, মাছটো তাতেই ৰৈ থাকে, কিজানি কণীবিলাক বেলেগ মাছে আহি খাই পেলায় বা পানীত উটি যায়। সেইকাৰণে এই মাছজনীয়ে কণী পাৰি পেলাই এই আইলেণ্ডটোৰ কাষতে বহি থাকে, যেতিয়ালৈকে কণীবিলাকৰ পৰা তোমাৰ পোৱালিবিলাক ওলাই নাযায়। গতিকে এই কি বনায়, আইলেণ্ড বনায়। এইটো কি বুলি কয় তোমাৰ, এই মাছটো কি বুলি কয়, পাৰ্ল গৌৰামি। ভাল লাগিলেনে মাছকেইটা? নামকেইটা কিন্তু মোক ক'ব লাগিব দেই নেক্সট টাইমত। আৰু তোমালোকে ক'ত লিখিবা, কমেণ্টত লিখি দিব লাগিব মাছকেইটা কি কি নাম আছিলে। এটা প্ৰথমটো হৈছে এইটো স্ৱৰ্ড ফিছ, হয়নে? এইটো স্ৱৰ্ড ফিছ আমি পালোঁ। তাৰপিছত আমি কি পালোঁ, এইটো শ্বল ফিছ। এইটো কি বুলি কয়, শ্বল ফিছটো কি বুলি কয়, গাপিজ, গাপিজ। এইটো হৈছে ব্লেক ফিছ, এইটো ব্লেক ফিছ। আৰু ইয়াক কি বুলি কয়, মলি। তাৰপিছত আমাৰ গোল্ডেন গৌৰামি, আৰু এইটো হৈছে তোমাৰ পাৰ্ল গৌৰামি। ভাল লাগিলেনে মাছকেইটা দেখি তোমালোকৰ? আৰু আছে, আৰু আছে বহুত মাছ। মই এইটো আকৌ কেইটামান মাছৰ নাম ইয়াৰ পিছৰ ভিডিঅ'টোত দেখুৱাম। আজিৰ কাৰণে হ'বনে মাছকেইটাৰ নাম মনত থাকিবনে, এই গোটেইকেইটা মাছৰ নাম? এই মাছকেইটাৰ নাম মুখস্থ কৰিবা, আৰু তাহাঁতৰ কেৰেক্টাৰিষ্টিক্সবিলাক কেনেকুৱা ধৰণৰ, গোল্ডেন কাপিজে কি কৰে, গোল্ডেন কাপিজৰ মূৰৰ ওপৰত কি আছে, তাৰপিছত তোমাৰ পাৰ্ল কাপিজে কেনেকৈ কণী পাৰে, হা, আৰু স্ৱৰ্ড ফিছে কেনেকৈ স্ৱৰ্ডডালেৰে খোজকাঢ়ি খোজকাঢ়ি বেলেগ বেলেগ ঠাইলৈ যাব পাৰে, শুকান ঠাইত কেনেকৈ খোজকাঢ়িব পাৰে, হা, ষ্টিয়াৰ কৰি পেলাই গাড়ীখন চলাই যেনেকৈ ষ্টিয়াৰিঙত যায়, এই স্ৱৰ্ডডাল ষ্টিয়াৰ হিচাপে লৈ ই এখন জেগাৰ পৰা এখন জেগালৈ যাব পাৰে। গতিকে এই গোটেইকেইটা মাছৰ নাম মুখস্থ কৰিব লাগিব দেই, মনত থাকিব লাগিব। আৰু লগতে মছলি জল কি ৰাণী হে, উসকা জীৱন পানী হে, ইতনা সুন্দৰ ৱো দিখতি হে, সবকা মন লুভাতি হে, মাছ পানী ৰাণী, মাছৰ জীৱন পানী, মাছ পানী ৰাণী, মাছৰ জীৱন পানী, ৰং বিৰঙী মাছবোৰ দেখিলেই ভাল লাগে মনবোৰ। হা, এইকেইটা মুখস্থ কৰিবা দেই তোমালোকে। উই আৰ দ্য কুইন্স, উই আৰ দ্য কুইন্স, উই আৰ দ্য ৱাটাৰ কুইন্স, উই হেভ colorful fins and we love to swim. So ajikane, bye bye, next time
আৰু মই ছটা বা পাঁচটা মাছৰ নাম লৈ আহিম আৰু আমি মাছকেইটা চাম চবে একেলগে, হ'বনে বাৰু? ভালে থাকা দেই, আজিৰ কাৰণে বাই বাই।